চ' ক'ত গৈ আছে আৰু ক'ত থাকিম কি কৰিম আপোনালোকক দেখাম আমাৰ গোটেইখিনি আমি গৈ আছো লগত মোৰ কলিক দীক্ষিতা আছে আমি গৈ আছো এইটো টিকলো হাই কৈ দিয়া ৰাখক আমি গৈ আছো আমাৰ কাইলৈ খুব ধুনীয়া এখন ইভেণ্ট আছে ছ' সেই ইভেণ্টখনো আমি এটেণ্ড কৰিম আৰু মই আপোনালোকক মোৰ নেক্সট ব্লগত দেখাম যিহেতু আপোনালোকে সকলোৱে গমেই পায় যে অৰিফ্লেমত মই চিনিয়ৰ ডাইৰেক্টৰ হয় চ' অৰিফ্লেমৰ ব্ৰাঞ্চটো বহুতে দেখা নাইকিয়া চ' ব্ৰাঞ্চটো আপোনালোকক দেখাম চাই থকা ক্লাছটোতকৈ ভিডিঅ'টো পালোহি এতিয়া জাগিৰোদ আৰু জাগিৰোদত আমি ৰোড চাইডত এখন খুব ধুনীয়া ধাবা দেখিলোঁ আৰু সেই তাতে আমি সোমাইছোঁ একচুৱেলি মই এটা এনেকুৱা ইউটিউবৰ ভিডিঅ'তে দেখিছিলোঁ যে জাগিৰোদৰ যিখিনি ওচৰ ওচৰৰ এৰিয়াত সৰু সৰু কিছুমান মানে সৰু সৰু ধাবা নিচিনা আছে তাতে বহুত টেষ্টি বনায় আৰু সেইটো কাৰণে ভাবিলোঁ কি আজি আমি তাতে খাম চ' দুগৰাকী বাইদেৱে বনাই থকা দেখিছিলোঁ ছ' সেই বাইদেউকেইগৰাকীয়ে বহুত ধুনীয়া বনায় চ' আমি তাতে খাম এতিয়া ছ' আপোনালোকক দেখাই আছোঁ কোনখিনিত জাগেউতো এইটো মেইন হাইৱে' হাইৱেটোৰ লগতে এইখন হয় চ' ইয়াতে আপোনালোকে খাব পাৰিব আমিও খাম এতিয়া বহুতে হয়তো এনেকুৱা সৰু সৰু ষ্টলবিলাকত খুব কম সোমায় কিন্তু এনেকুৱা ষ্টলবিলাকত এটাই ভাল লাগে যে আমি একদম ঘৰুৱা খানা পাওঁ আৰু মই মোৰ বেবীকো মই ধুনীয়াকৈ খুৱাই ল'ব পাৰিলোঁ আৰু আমি কেইটাই মানে সদায় এটা বস্তুৱে ভাবোঁ যে ডাঙৰ হোটেলত খোৱাতকৈ কিছুমান সৰু সৰু হোটেলত ইমান ধুনীয়া খানা বনায় আৰু তাৰ সোৱাদটো একদম ঘৰুৱা নিচিনা লাগে সেইকাৰণে তেনেকুৱা ৰোড চাইড ধাবিলাকত খাই খুবেই ভাল পাওঁ আৰু যিহেতু দুগৰাকী অসমীয়া মহিলাই বনায় সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো মই এই ভিডিঅ'টো শ্বেয়াৰ কৰোঁ আৰু সকলোতকৈ ইণ্টাৰেষ্টিং কথাটো জানেনে যে ইয়াৰ যিটো খানা আছিলে তাতে এটা কচুৰ পিটিকা দিছিলে পাহাৰীয়া কচু বুলি কলে তেওঁলোকে আৰু তাতে নেমু দি পেলাই ইমান ধুনিয়া টেষ্টি বনালে চব খাই খুবেই বেছি ভাল লাগিলে আমি ৰুটি খালো ৰুটি খোৱাৰ পিছত এটা চাহ খাওঁ মই লাল চাহ ৰাঘৱক চা চালো ষ্ট্ৰীট ফ্লেভাৰ এই বাইদেউ দুগৰাকীয়ে ধুনীয়াকৈ বনাইছে আপোনালোকে আহিব পাৰিব ইয়াতে খাবলৈ একদম হাইৱেৰ লগতে হয় দূৰৰ পৰা দেখাই পাব মই বাহিৰৰ পৰা দেখাই দিছো বাৰু দোকানখন এইখন এইটো গুৱাহাটীলৈ যোৱা ৰাস্তা নগাঁৱৰ পৰা গুৱাহাটীলৈ আৰু তাৰ কাষতে খুব ধুনীয়া হাৱা মাৰি আছে আৰু পৰিৱেশটো বহুত ধুনীয়া চ' নেচাৰেল প্লেচ এনেকৈ কৰি টাইম স্পেণ্ড কৰি পেলাই আমি ফাইনেলি গুৱাহাটী পালোহি একদম পুরো ফ্রেশ হয়ে ললো হয়ে লওয়ার এটা আমি গিয়ে আছো আক শপিং করবরেন যেহেতু কাইলে ইভেন্ট আছে সো ইভেটর কারণে আমি প্রিপেয়ার করে আছো সো সো এটা শপিং কি কি করো আপনার দেখা যাব আমি পালিলি ফ্ৰেছ হৈছো এইটো বনাই আছে কি বনাইছা শিল্পীও বনাই আছে আমি এতিয়া খানা বনাম খানা বনাই খাম ৰাখক চাই চা হা অঁপৰ নিপৰ আইটেম এয়া মাটন বনাব এতিয়া নিপে মাটন মাটন বনাব এয়া মেগী চলি আছে মেগী বনাই ৰাখিল কোনবাই নাচোন কেনেকুৱা হৈছে অঁ ভাল হৈছে খাচী স্পেচিয়েল গ্ৰেভি কৰিব লাগিব পানী কৰিব নোৱাৰিবা পিছ দেখাই দিব নিমৰ স্পেচিয়েল কোনে কোনে খাচী ভাল পায় কমেণ্ট কৰি জনাব আমাৰ ৰাইচ ভাগৰ পৰি আছে এতিয়া ফাইনেলি আমি ফেচিয়েল কৰিবলৈ টাইম পাইছোঁ ৰাতি ডেৰটা বজাত আৰু এনেকৈ আপোনালোকৰ লগত আজি ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ চ' অহাকালিলৈ আকৌ নতুন ভিডিঅ' লৈ আহিম